এইখিনিতে আহি পৰিছে আমাৰ অসমবাহিৰ যিসকল লোকে নতুনকৈ ব্যৱসায় কৰিম বুলি ভাবি আছে তেওঁলোকৰ বাবে এখন আঁচনি নতুনকৈ মুকলি কৰিছে আমাৰ অসম চৰকাৰে। সেই আঁচনিটোত যদি আপোনালোকে এপ্লাই কৰে তেন্তে লাভ কৰিব 5 লাখ টকা, আৰু সেই 5 লাখ টকাৰ পৰা আপোনালোকে চৰকাৰক ৰিটাৰ্ণ কৰিব লাগিব 3 লাখ টকা, আৰু সেই 2 লাখ টকা আপোনালোকক ছাবচিডিত দিয়া হ'ব। সেইবাবে আপোনালোকে এই আঁচনিখনত কেনেকৈ এপ্লাই কৰিব পাৰিব আজিৰ ভিডিঅ'টো তাৰ ওপৰতে যিয়ে নহওক দেৰি নকৰি ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে প্ৰথমে আপোনালোকৰ মোবাইলত যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব। অ'পেন কৰি তাৰ চাৰ্চ বাৰত মই লিখাৰ দৰে চাৰ্চ কৰিব PMEGP Home বুলি আপোনালোকে এইদৰে লিখি চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ লগে লগে আপোনালোকে অলপ স্ক্ৰল কৰি যাব। স্ক্ৰল কৰি গৈ আপোনালোকে যোনটো দ্বিতীয় লিংক চাব পাইছে এই দ্বিতীয় লিংকটো আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাইছে আঁচনিখন আহি গ'ল, আৰু এই আঁচনিখনৰ নাম হ'ল প্ৰাইম মিনিষ্টাৰ এমপ্লয়মেণ্ট জেনেৰেশ্যন প্ৰগ্ৰাম। এই আঁচনিখনৰ নাম এতিয়া আপোনালোকে এপ্লাই কৰিব গ'লে অলপ তললৈ স্ক্ৰল কৰিব। স্ক্ৰল কৰি আপোনালোকে ইয়াত কেইবাখনো অপশ্যন চাব পাব। ইয়াৰ পৰা আপোনালোকে এপ্লিকেশ্যন ফৰ নিউ ইউনিট আছে যে এই ফৰ্মটোত ক্লিক কৰি দিব। এই ফৰ্মটোত ক্লিক কৰিলে ফৰ্মখন আহি যাব এনেকৈ। এই ফৰ্মটো আপোনালোকে একদম ঠিক সঠিকভাৱে ফিল কৰিব লাগে। যদি আপোনালোকে অলপ ভুলত কৰে তেন্তে আপোনালোকে পইচাটো লাভ নকৰিব। সেইবাবে কেনেকৈ ফিল কৰিব মই আপোনালোকক দেখুৱাই আছোঁ। প্ৰথমে আপোনালোকৰ আধাৰ কাৰ্ড নম্বৰটো এই বক্সত আপোনালোকে দি দিব একদম সঠিকভাৱে 1 নম্বৰ অপশ্যনটোত। তাৰপিছত 2 নম্বৰ অপশ্যনটো আপোনাৰ ছিলেক্ট কৰি নামৰ আগত কি দিয়ে চিৰি দিয়ে নে কি দিয়ে সেইটো ছিলেক্ট কৰিব। তাৰপিছত আপোনাৰ নামটো ইয়াত লিখি দিব। তাৰপিছত আপোনালোকৰ 3 নম্বৰ অপশ্যনটো আছে স্পনচৰিং এজেঞ্চি। আপোনাক যে ইয়াত ছিলেক্ট এজেঞ্চি আছে এই অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে প্ৰথম যে আছে KVIC এই অপশ্যনটো আপোনালোকে ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনালোকৰ 4 নম্বৰ অপশ্যনটো আছে ষ্টেট। আপোনাৰ ষ্টেটটো এই অপশ্যনটো ছিলেক্ট ষ্টেটত ক্লিক কৰি আপোনাৰ ষ্টেটটো ছিলেক্ট কৰি ল'ব। যিটো আছাম, আছামটো আমাৰ কৰি দিছোঁ। তাৰপিছত আপোনাৰ ডিষ্ট্ৰিক্টটো কৰি ল'ব। 5 নম্বৰ ডিষ্ট্ৰিক্টটো ধেমাজি হয় ধেমাজিটো কৰি দিছোঁ। তাৰপিছত আপোনাৰ 6 নম্বৰ আপোনাৰ ইয়াত এই বক্সটোত আপোনালোকে টিক লগাই দিব। তাৰপিছত আপোনালোকৰ এই 7 নম্বৰ অপশ্যনটো লিগেল টাইপ। আপোনালোকে ইয়াত ইণ্ডিভিজুৱেলটো ছেলেক্ট থাকিব এইটো আপোনালোকে কৰিব নালাগে। তাৰপিছত আপোনালোকে 8 নম্বৰটো জেণ্ডাৰ। আপোনালোকে এই ছেলেক্ট অপশ্যনটোত ক্লিক কৰি আপোনালোকৰ জেণ্ডাৰটো ছেলেক্ট কৰিব মেল ফিমেল থাৰ্ড জেণ্ডাৰ যোনটো সেইটো ছেলেক্ট কৰি ল'ব। তাৰপিছত আপোনালোকৰ আহি গ'ল 9 নম্বৰ অপশ্যন ডেট অফ বাৰ্থ। ডেট অফ বাৰ্থটো আপোনালোকে ইয়াত টাইপ কৰি দিব পাৰে বা আপোনাৰ বয়সটো কিমান আছে ডাইৰেক্ট আপুনি ইয়াত লিখিও দিব পাৰে। তাৰপিছত আপোনাৰ 10 নম্বৰ অপশ্যনটো আছে ছ'চিয়েল কেটেগৰী। আপোনালোকে ছ'চিয়েল কেটেগৰী আপোনাৰ এই ছ'চিয়েল কেটেগৰী অপশ্যনটো আছে যে এই ফোনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ জেনেৰেল OBC যি হয় সেইটো ছিলেক্ট কৰি ল'ব। আপোনালোকে ইয়াৰ পৰা চাই ছিলেক্ট কৰাৰ পিছত তাৰপিছত আপোনাৰ ছ'চিয়েল কেটেগৰীটো ছিলেক্ট কৰাৰ পিছত আপোনাৰ 11 নম্বৰ অপশ্যনটো কোৱালিফিকেশ্যন। আপোনাৰ কোৱালিফিকেশ্যনটো কি হয় 8 ফাৰ্ষ্ট না আণ্ডাৰ 8 না 10 12 গ্ৰেজুৱেট পষ্ট গ্ৰেজুৱেট PhD ডিপ্ল'মা যোনটো সেইটো ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনালোকৰ আহি যাব ইয়াত 12 নম্বৰ অপশ্যনটো কমিউনিকেশ্যন এড্ৰেছ। প্ৰথমে আপোনাৰ গাঁৱৰ নামটো ইয়াত দি দিব। তাৰপিছত আপোনাৰ ব্লকৰ নামটো দি দিব। আপোনাৰ ডিষ্ট্ৰিক্টটো ছিলেক্ট হৈ থাকিব। তাৰপিছত আপোনাৰ এৰিয়াৰ পিনক'ডটো ইয়াত দি দিব। তাৰপিছত মোবাইল নম্বৰ ইয়াত 2টা দিব পাৰে, এটা দিলেও একো প্ৰব্লেম নাই। তাৰপিছত আপোনাৰ ইমেইল ID টো ইয়াত দি দিব। তাৰপিছত আপোনাৰ পান কাৰ্ড নম্বৰটো ইয়াত দি দিব। তাৰপিছত আপোনাৰ 13 নম্বৰ অপশ্যনটো হ'ল ইউনিটছ লোকেশ্যন। এই ছিলেক্ট বুলি অপশ্যনটো আছে যে এই ছিলেক্ট বুলি অপশ্যনটোত ক্লিক কৰি আপোনাৰ গাঁৱৰ হ'লে ৰুলাৰ দি দিব, চহৰ হ'লে আৰ্বান দি দিব। মই যিহেতু গাঁৱৰ হয় সেইকাৰণে ৰুলাৰটো ছিলেক্ট কৰি দিছোঁ। তাৰপিছত আপোনাৰ 14 নম্বৰ অপশ্যনটো হ'ল প্ৰপ'জেড ইউনিট এড্ৰেছ। আপোনাৰ প্ৰথমে আপোনাৰ গাঁৱৰ নামটো দি দিব, তাৰপিছত আপোনাৰ ব্লক নামটো দি দিব, তাৰপিছত আপোনাৰ ডিষ্ট্ৰিক্টটো ছিলেক্ট থাকিব, তাৰপিছত আপোনাৰ এৰিয়া পিনক'ডটো ইয়াত দি দিব। তাৰপিছত আপোনাৰ 15 নম্বৰ অপশ্যনটো হ'ল টাইপ অফ এক্টিভিটি, মেনুফেকচাৰিং না ছাৰ্ভিচ না ট্ৰেডিং। আপোনাৰ যোনটো হয় সেইটো ইয়াৰ পৰা চাই ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনালোকৰ এই 15 আৰু 16 নম্বৰটো একো ফিল কৰিব নালাগে। তাৰপিছত আপোনালোকৰ 17 নম্বৰটো আছে যে EDP ট্ৰেইনিং আণ্ডাৰগ্ৰাউণ্ড। আপোনালোকে আগত এনেকুৱা ধৰণৰ ব্যৱহাৰ কৰি পাইছিলে নাই, যদি কৰিছিলে তেন্তে ইয়েছ দিব, যদি নাই কৰে তেন্তে ন বুলি দি দিব ইয়াত। তাৰপিছত আপোনালোকে এই 18 আৰু 19 অপশ্যনটো একো ফিল কৰিব নালাগে। তাৰপিছত 20 অপশ্যনটো আপোনাৰ বেংকৰ ডিটেইলসমূহ ফিল কৰিব লাগে। আপোনালোকে যে ইয়াত চাব পাইছে ছেলেক্ট বেংক নেম, এই অপশ্যনটোত ক্লিক কৰি আপোনাৰ বেংকৰ নামটো ভালদৰে চাই ইয়াৰ পৰা ছিলেক্ট কৰিব, যোন মানে যোনখন বেংকত পাছবুক থাকে। তাৰপিছত আপোনাৰ IFSC ক'ডটো এই বক্সত টাইপ কৰি দিব। তাৰপিছত আপোনাৰ ব্ৰাঞ্চৰ নামটো এই বক্সত টাইপ কৰি দিব। তাৰপিছত আপোনাৰ বেংকত কোনটো এড্ৰেছত আছে এড্ৰেছ ইয়াত দি দিব। তাৰপিছত ডিষ্ট্ৰিক্ট কোনটো ডিষ্ট্ৰিক্টত আপোনাৰ বেংকখন আছে সেই ডিষ্ট্ৰিক্টখনৰ নামো ইয়াত দি দিব। তাৰপিছত 21, 22, 23 এইখিনি মানে আপোনাৰ আৰু এখন বেংক থাকিলে আপুনি ডিটেইলসমূহ দিব পাৰে ইয়াত, আৰু নিদিলেও একো প্ৰব্লেম নাই আপোনালোকৰ। তাৰপিছত আপোনালোকে ইয়াত থাৰ্মছ এণ্ড কণ্ডিশ্যনটো চাব পাৰিছে বক্সটো, বক্সটো আপোনালোকে ক্লিক কৰিব। ক্লিক কৰি আপোনালোকে ছেভ এপ্লিকেশ্যন ডাটা আছে যে এই ফোনটো আপোনালোকে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সম্পূৰ্ণ
সঠিকভাবে একদম আপোনালোকে এপ্লাই প্ৰচেছ কমপ্লিট হৈ যাব। তাৰপিছত আপোনালোকে একাউণ্ট ৰিচিপ্ট পাব, সেই ৰিচিপ্টটো ভালদৰে ৰাখি দিব, কিয়নো যেতিয়া আপোনাৰ মেছেজটো আহিব তেতিয়া আপোনালোকে বেংকলৈ মাতিব, তেতিয়া আপোনালোকে সেই ৰিচিপ্টটো লৈ যাব লাগিব। যদি এই ৰিচিপ্টটো নলয় তেন্তে আপোনালোকে সেই টকাটো লাভ কৰিব নোৱাৰিব, সেইবাবে ৰিচিপ্টটো আপোনালোকে ভালদৰে ৰাখি দিব। আজিলৈ ইমানেই আছিলে, আশা কৰিছোঁ আপোনালোকে বুজি পাইছে। পুনৰ এটা লগ পাম নতুন ভিডিঅ'ৰ জৰিয়তে, তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।